নমস্কাৰ আপুনি চাইছে দ্রুত সংবাদ উৎকট গৰমৰ পৰা হকা পাব ৰাজ্যবাসীয়ে 24 ঘণ্টাৰ ভিতৰত অসমৰ লগতে উত্তৰ পূবত বৰষুণৰ আগজাননী আজিৰ পৰা 5 দিনলৈকে ৰাজ্যত মজলীয়া বৃষ্টিপাতৰ সম্ভাৱনা বিজুলী ঢেৰেকনি থাকিব 26 মে'ত অসম মেঘালয়ত প্ৰচণ্ড ধুমুহা বৰষুণৰ আগজাননী 27 আৰু 28 মে'ত অসমৰ লগতে উত্তৰ পূবত ধুমুহা বৰষুণৰ সতৰ্কতা জাৰি আজাৰা বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সতৰ্কবাণী গুৱাহাটীত শুকুৰবাৰে অভিলেখ সৃষ্টি কৰি 39 degree Celsius. গুৱাহাটীত ভূমি কেলেংকাৰীৰ গ্ৰেপ্তাৰ দুজনকৈ অধিবক্তা আদালতৰ চৌহদৰ পৰা গ্ৰেপ্তাৰ অধিবক্তা দুজনক ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছে উচ্চ ন্যায়ালয়ৰ অধিবক্তা কেইজনক গ্ৰেপ্তাৰ দুই অধিবক্তা অনুপ ওজা আৰু নিপুল ওজা ভূমি জালিয়াতিৰ গোচৰত মৃত লোকৰ নামত নাতিৰ নামজাৰি চুক্তি প্ৰস্তুত কৰিছিল দুয়োজন অধিবক্তাই 2005ত এক বিঘা ভূমি বিক্ৰীৰ চুক্তিত প্ৰস্তুত কৰিছিল ধৃত দুয়োজনে 1985তে মৃত্যু ঘটা এগৰাকী লোকৰ 2005 চনত ভূমি বিক্ৰী কৰাৰ চুক্তি বনাইছিল রাজচক্র কার্যালয়লৈ গৈ নামজাৰিও কৰিছিল আনকি ভূমিখিনি ৰূপপঞ্জীয়ক চক্ৰ বিষয়ক মেনেজ কৰি নামজাৰি কৰাৰ তথ্য লাভ কৰিলে আৰক্ষীয়ে একে গোচৰতে পূৰ্বীয় আন এজন অধিবক্তা গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে জাকিৰ ওজা নামৰ অধিবক্তাজনক পূৰ্বে গ্ৰেপ্তাৰ কৰিছিল মহানগৰীৰ বেলতলা তিনিআলিত উত্তপ্ত পৰিস্থিতি পদপথৰ দোকান দিয়া কেন্দ্ৰ কৰি সংঘৰ্ষ অভিযোগ অনুসৰি অজয় সিং নামৰ এজন যুৱকে দোকান দিব বাধা দিয়াক লৈ তীব্ৰ সংঘৰ্ষ কাজিয়াত লিপ্ত একাংশ লোক মঙলদৈ কেৰিমেৰি চকত ভয়ংকৰ পথ দুৰ্ঘটনা আৰু গৰু কঢ়িয়াই নিয়া ডি আই বাহন আৰু এম্বুলেন্সৰ মাজত সংঘৰ্ষ দুৰ্ঘটনাত ভাঙি চুৰমাৰ হ'ল এম্বুলেন্সখনৰ সন্মুখভাগ সংঘৰ্ষত দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত এম্বুলেন্সৰ চালক ৰসুল আলী গোলাঘাটৰ বৰকাঠনিত মৃতদেহ উদ্ধাৰ এটা পুখুৰীত পৰি থকা অৱস্থাত উদ্ধাৰ মৃতদেহ লোকজন খেনচুৱা গাঁৱৰ নবীন ফুকন বুলি চিনাক্ত মহানগৰীৰ খেত্ৰীত পুনৰ চোৰাং গৰু জব্দ খেত্ৰীৰ কাহিকুচি কৰ্কট বস্তিত গৰু ভৰ্তি বাহন জব্দ বাহনখনৰ পৰা জব্দ 12টাকৈ চোৰাং গৰু গৰমৰ বাবে গোৱালপাৰাৰ বিদ্যালয়সমূহৰ নিৰ্ধাৰণ নতুন সময়সূচী পুৱা 7 বজাৰ পৰা 12 বজালৈকে নিম্ন প্ৰাথমিকৰ বিদ্যালয়ৰ পাঠদান পুৱা 7 বজাৰ পৰা 12:30 বজালৈকে উচ্চ প্ৰাথমিক বিদ্যালয়ৰ পাঠদান পুৱা 7 বজাৰ পৰা দিনৰ 1 বজালৈকে হ'ব উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পাঠদান ষষ্ঠ পৰ্যায়ৰ ভোটগ্ৰহণৰ প্ৰাক্ষণত পশ্চিমবংগৰ বৃহৎ পৰিমাণৰ ধন হ'ল জব্দ পশ্চিম মেদিনীপুৰত এখন বাহনৰ পৰা জব্দ কৰা হৈছে 24 লাখ টকা বিজেপি নেতা প্ৰশান্ত বেৰাৰ পৰা জব্দ কৰা হৈছে ধনখিনি বিজেপি নেতা প্ৰশান্ত বেৰাই ভোটগ্ৰহণৰ প্ৰাক্ষণত বাহনত বেগ ভৰ্তি টকা আৰু অন্যান্য প্ৰচাৰ সামগ্ৰী লৈ ঘূৰি ফুৰা কাৰ্যত তীব্ৰ সমালোচনা বিৰোধীয়ে ইতিমধ্যে বিজেপিৰ বিৰুদ্ধে থানাত এজাহাৰ দাখিল কৰিছে টি এম চিয়ে নিশা মহানগৰী গণেশগুৰিত ভয়ংকৰ ঘটনা মাজনিশা নিচাসক্ত যুৱকৰ দলৰ আক্ৰমণ ৰেপিডৰ চালকক আক্ৰমণৰ বলি হোৱা যুৱকজন দীপজ্যোতি ঠাকুৰীয়া প্ৰথমে ধন দিবলৈ দাবী কৰিছিল নিচাসক্ত যুৱকে দাবী কৰা ধন নিদিয়াৰ বাবে উপৰ্যুপৰি আক্ৰমণ মহানগৰীৰ ৰেপিডো চালকক আক্ৰমণৰ ঘটনা তিনিজনক গ্ৰেপ্তাৰ ধৃত যুৱক কেইজন হেঙৰাবাৰীৰ লিচুবাগানৰ ৰবীন দাস হাউচিং কলনীৰ ৰোহিত শ্বাহ আৰু পাব্লিক হেলথৰ সুৰেন্দ্ৰ চৌধুৰী ইয়াৰে ধৃত ৰবীন দাস অটো চালক ইটানগৰৰ জলাতংক বিৰোধী টীকাকৰণৰ অভিযান বিগত দুটা দিনত ইটানগৰৰ 300ৰো অধিক ভতুৱা কুকুৰ আৰু পোহনীয়া কুকুৰক টীকাকৰণৰ ব্যৱস্থা কৰা হৈছে বেচৰকাৰী সংস্থা দ্বাৰা বিনামূলীয়া প্ৰদান কৰা হৈছে এণ্টি ৰেবিজ ভেকচিন জামুগুৰিহাটৰ ঢলাবিলত বিধ্বংসী বনজুইৰ কথমপিৰ ৰক্ষা পৰিষদ ঢলাবিল শংকৰদেৱ সেৱাশ্ৰম চৌহদৰ লগতে কেইবাখনো গাঁও কোনো দুষ্কৃতিকাৰীয়ে জুই জ্বলাই দিয়াৰ সন্দেহ পশ্চিম নলবাৰীৰ গামাৰিমুৰি নিবাসী অৱসৰপ্ৰাপ্ত শিক্ষক তথা সমাজকৰ্মী চক্ৰধৰ বৰ্মনক আকস্মিক বিয়োগ বৰ্মন অগপ আৰু শেহতীয়াকৈ বিজেপিত নিষ্ঠাবান কৰ্মী আছিলে নিৰ্বাচনৰ পিছতে ফাট মেলিছে বিৰোধী ঐক্যত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ মাজত স্পষ্ট সংঘাত কংগ্ৰেছক লৈ কৰা মন্তব্যৰ বিৰুদ্ধে ক্ষোভ উচ্চাৰি অখিল গগৈলৈ ভূপেন বৰাৰ পত্ৰ কংগ্ৰেছৰ শক্তিক অখিল গগৈয়ে তুষ্ট জ্ঞান কৰাৰ অভিযোগ ভূপেন বৰাৰ অখিল গগৈৰ মন্তব্যত কংগ্ৰেছৰ নেতাকৰ্মী অসন্তুষ্ট হোৱা বুলি পত্ৰত উল্লেখ কৰিছে ভূপেন বৰাই লগতে বিৰোধী ঐক্য মঞ্চৰ প্ৰচাৰে কংগ্ৰেছৰ জয়ৰ বাট মুকলি কৰিছে বুলি কৰা মন্তব্যৰ পিছতে সৰব হৈ পৰে কংগ্ৰেছৰ সভাপতিগৰাকী অখিল গগৈৰ মতে প্ৰাৰ্থী আৰু কংগ্ৰেছৰ মতে পাৰ্টীয়েহে দক্ষ মোবাইল বিস্ফোৰণ ঘটি কামাণ্ডৰ মৃত্যু মোবাইল চাৰ্জত লগাই কথা পাতি থকা অৱস্থাতে বিস্ফোৰণ ঘটিল মৃত জোৱানজন ডিমৰ লাই বিলৰ অমৰজ্যোতি তাই ৰঙিয়াত পাৰিবাৰিক কন্দলৰ বাবে প্ৰাণ গ'ল এগৰাকী মহিলাৰ ভতিজাকৰ হাতত প্ৰাণ গ'ল খুৰীয়েকৰ ডিব্ৰুগড়ৰ ডিমনাত নাহৰ ফুটুকী পিঞ্জৰাবদ্ধ বন বিভাগৰ পিঞ্জৰাত আবদ্ধ নাহৰ ফুটুকী দীৰ্ঘদিনৰ পৰা অঞ্চলটোত সন্ত্ৰাস চলাই আছিল হাতৰক জুবিন গাৰ্গক সুৰক্ষা দিবলৈ নিৰ্দেশনা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সুৰক্ষাৰ প্ৰশ্নত ধাৰাপুৰত জুবিন গাৰ্গৰ অনুষ্ঠান পাতিবলৈ অনুমতি দিয়া নাছিল পশ্চিম গুৱাহাটী উপ আৰক্ষী আয়ুক্ত আৰক্ষীৰ সিদ্ধান্ত প্ৰত্যাহ্বান জনাই ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিলে ধাৰাপুৰ বিহু কমিটি অখিল গগৈলৈ ভূপেন বৰাৰ পত্ৰৰ পিছতে ৰাজনৈতিক মহলত তীব্ৰ প্ৰতিক্ৰিয়া অখিলৰ লুৰিণৰ বাবে বিৰোধী জোট বিভাজিত হ'ল বুলি মন্তব্য কৰিছে আজমলে বিৰোধী ঐক্য মতভেদ সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দিগন্ত কলিতাই বিজেপিৰ বিধায়কজনে দিল্লীৰ কাৰ্নিভেল ৰিজৰ্টত বিধ্বংসী অগ্নিকাণ্ড জুইৰ লেলিহা নিশা নিমিষতে চানি ধৰিলে সমগ্ৰ অঞ্চল কেইবাখনো অগ্নি নিৰ্বাপক বাহিনীৰ বাহনেৰে জুই নিৰ্বাপনৰ চেষ্টা অগ্নিকাণ্ডত বৃহৎ ক্ষয়ক্ষতিৰ
আশঙ্কা গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ অন্ধকুঠৰীৰ পৰাই চলে ড্ৰাগছৰ ৰমৰমীয়া বেহা কাৰাবন্দী কুখ্যাত মাফিয়াই জেলৰ ভিতৰৰ পৰাই নিয়ন্ত্ৰণ কৰিছে ড্ৰাগছৰ সাম্ৰাজ্য নিউজ 18ত হাতত আহি পৰিছে সেই এক্সক্লুচিভ জেলৰ ভিতৰৰ কিছু তথ্য ছমাহ ধৰি কাৰাবন্দী হৈ থকা ড্ৰাগছ মাফিয়া দেৱাঞ্চন চাহাৰ হাতৰ পৰা ওলাইছে তিনিটাকৈ এণ্ড্ৰইড ফোন 40,000 টকাৰ বিনিময়ত ড্ৰাগছ মাফিয়াক জেলত মোবাইল ফোন যোগান ধৰিছিল আনিছুৰ ৰহমান নামৰ এজন কনিষ্টবল কনিষ্টবলে যোগান ধৰাৰ গুৰুতৰ অভিযোগ জেলৰ কয়দী হাজতে সুবিধা প্ৰদানৰ নামত বৃহৎ টকাৰ লেনদেনৰ গুৰুতৰ অভিযোগ অসম আৰক্ষীৰ বিশেষ শাখাৰ কনিষ্টবল আনিছুৰ ৰহমানৰ জৰিয়তে জেল কৰ্তৃপক্ষই লুটিছে নেকি লাখ লাখ মুনাফা কাৰাগাৰৰ ভিতৰত ড্ৰাগছ চিৰিঞ্জ সুৰা বিক্ৰীৰ নামত দোকান পতা জেল কৰ্তৃপক্ষৰ বিৰুদ্ধে উত্থাপন হৈছে বহু বিস্ফোৰক অভিযোগ কাইলৈ দেশত ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচন দেশৰ ছখন ৰাজ্য আৰু দুই কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুঠ 58টা সমষ্টিৰ ভোটযুদ্ধ নিৰ্ণয় হ'ব বহুকেইগৰাকী ৰথী মহাৰথীৰ ভাগ্য ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনৰ ভাগ্য নিৰ্ধাৰণ হ'ব বহুকেইগৰাকী ৰথী মহাৰথীৰ ভাগ্য নিৰ্ধাৰণ হ'ব সুষমা স্বৰাজৰ তনয়া বা সুৰী স্বৰাজৰ বিজেপিৰ নৱপ্ৰজন্মৰ বাকপটু নেত্ৰীগৰাকীয়ে নতুন দিল্লীৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতাত নামিছে আনহাতে বা সুৰী স্বৰাজৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে এগৰাকী হেভিৱেট প্ৰাৰ্থী আপৰ নেতা সোমনাথ ভাৰতীয়ে আজি মহাপুৰুষ মাধৱদেৱ গুৰুজনাৰ 535 সংখ্যক আবিৰ্ভাৱ তিথি গুৰুজনাৰ জন্ম উৎসৱ উপলক্ষে নাম প্ৰসংগ হৰিনাম কীৰ্তনৰ অমীয়া সুৰীৰে ভৰি পৰিল সত্ৰনগৰী বৰপেটা বৰপেটা সত্ৰৰ প্ৰতিষ্ঠাপক মহাপুৰুষ মাধৱদেৱৰ জন্ম উৎসৱ উপলক্ষে উখল মাখল পৰিৱেশ বৰপেটা সত্ৰৰ সমান্তৰালকৈ এতিয়াকৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰতো মহাপুৰুষ মাধৱদেৱৰ জন্ম উৎসৱ পালন খোল তাল দবা শংকৰ ধ্বনিৰে পুৱাৰে পৰাই মুখৰিত হৈ পৰিল বৰনামঘৰ চৌহদ অন্ধবিশ্বাসে লগ নেৰা হৈছে মঙলদৈক নিজৰ ভাতৃৰ বিয়া খাবলৈ গৈ এঘৰীয়া হৈছে এটা পৰিয়াল মঙলদৈৰ এক নম্বৰ মেধিপাৰা নিকৃষ্ট কাণ্ড শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একাংশ লোকৰ ঘৰত বিয়া খাবলৈ গৈছিল এটা পৰিয়াল তাৰ পিছতে গাঁওখনত আৰম্ভ হ'ল এঘৰীয়া ধুম মিলন ডেকা নামৰ লোকজনৰ পৰিয়ালটোক সভাৰাম কেওটৰ ঘৰলৈ যোৱাৰ বাবে এঘৰীয়া কৰিলে আনকি সভাৰাম কেওটৰ ঘৰলৈ কাম কৰিবলৈ যোৱা ভাত খোৱা লোককো এঘৰীয়া কৰিছে গাঁওখনৰ একাংশই মিলি একাংশ তথাকথিত নিকৃষ্টৰ কাণ্ডক লৈ চকু কপালত বিভিন্নজনৰ উৎকট গৰমে দহিছে সমগ্ৰ ৰাজ্যবাসীক তাৰ মাজতে কৰপৰ পৰা পৰিত্ৰাণ পাবলৈ কলিয়াবৰৰ শিলঘাটৰ ব্ৰহ্মপুত্ৰ নদীৰ ঘাটত বিয়লিলৈকে আগমন ঘটিছে বহু লোকৰ নদীৰ পাৰৰ বতাহজাক আৰু সূৰ্যাস্তৰ মনোমোহা পৰিৱেশ দেহ জোৰ কৰাবলৈ উপস্থিত হ'ল অজস্ৰজন উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ কাজিৰঙাৰ জলাশয়সমূহত আশ্ৰয় বন্যপ্ৰাণীসমূহৰ আৰু ৰাষ্ট্ৰীয় উদ্যানখনৰ বিভিন্ন স্থান আৰু সময়ৰ এনে কিছু দৃশ্য কেমেৰাত বন্দী কৰি ৰাখিলে একাংশ টুৰিষ্ট গাইডে নিশা মহানগৰী গণেশগুৰিৰ ভয়ংকৰ ঘটনা মাছনিশাৰ ৰেপিডৰ চালকক আক্ৰমণ নিচাসক্ত যুৱকৰ আক্ৰমণৰ বলি হোৱা যুৱকজন দীপজ্যোতি ঠাকুৰীয়া একাংশ ড্ৰাগছ আসক্ত আক্ৰমণ কৰাৰ অভিযোগ এইবাৰ তৃতীয়বাৰলৈ অসম ক্ৰিকেট সন্থাৰ সহযোগত আৰু তেজপুৰ জিলা ক্ৰিকেট সন্থাৰ অনুৰোধত তেজপুৰৰ পল' ফিল্ডত আই পি এলৰ বাবে কৰা হৈছে প্ৰজেক্টৰৰ ব্যৱস্থা পল' ফিল্ডৰ প্ৰজেক্টৰত আজিৰ এখন গুৰুত্বপূৰ্ণ কোৱালিফায়িং মেচ আৰু 26 মে'ত আই পি এলৰ ফাইনেল খেলখন দেখুওৱা হ'ব ৰাজ্যত প্ৰবঞ্চকৰ নতুন জাল ন ন কৌশল ব্যৱহাৰ কৰি ধন সৰকোৱাৰ চেষ্টা কৰিছে এইবাৰ দিল্লী আৰক্ষীৰ ৰূপত প্ৰবঞ্চনাৰ জাল পাতিলে দুষ্ট চক্ৰই কৃষ্ণাৰ এগৰাকী ব্যৱসায়ীক টাৰ্গেট বহিৰাজ্যৰ প্ৰবঞ্চকৰ ঘটনা সন্দৰ্ভত থানাত এজাহাৰ ভুক্তভোগীয়ে মহানগৰীৰ পামহিত এছ অ' জি আৰু গড়চুক আৰক্ষীৰ যুটীয়া অভিযানত গাঞ্জা জব্দ কৰা হৈছে অভিযানত গাঞ্জাৰ লগতে জব্দ বাদল চন্দ্ৰ দে নামৰ এটা সৰবৰাহকাৰীকো আটক কৰা হৈছে জোতাৰ কাৰ্টনৰ মাজত লুকুৱাই আনিছিলে গাঞ্জাখিনি নিষিদ্ধ ড্ৰাগছ আসক্ত আৰু ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী চৰাইদেউ জিলা আছো এই জি ৱাই চি পিৰ উল্লেখযোগ্য সোণাৰী অঞ্চলত দিনক দিনে বৃদ্ধি পাইছে ড্ৰাগছ আসক্তৰ সংখ্যা আইচলত উদ্ধাৰ কৰা হৈছে 8,43,05,000 টকাৰ হেৰইন বিশেষ সূত্ৰৰ আধাৰত চলোৱা এটা অভিযানত আইচলৰ চাম্পাই জিলাৰ নূৰ অঞ্চলৰ পৰা উদ্ধাৰ কৰিছে বৃহৎ পৰিমাণৰ হেৰইনখিনি প্ৰায় 1 কেজি 205 গ্ৰাম হেৰইন উদ্ধাৰ চাৰিচুকীয়া বাহনত গোপন চাম্বাৰ বনাই লুকুৱাই আনিছিলে হেৰইনখিনি অসম ৰাইফলছ আৰু আইচল আৰক্ষীয়ে যুটীয়াভাৱে অভিযান চলাই গাড়ীৰ পৰা হেৰইন জব্দ কৰে গহপুৰৰ নৈৰ ওপৰেদি বিপদসংকুল যাত্ৰা কৰিছে কণ কণ শিক্ষাৰ্থীৰ লগতে কেইবাখনো গাঁৱৰ ৰাইজে খাৰৈ নৈৰ ওপৰত থকা বাঁহৰ ভঙা দলঙেৰে বিপদসংকুল যাতায়াত কৰিছে লগুটি বৰতামুলি গাঁওখনৰ বাসিন্দাই স্কুলীয়া শিক্ষাৰ্থীসকলে আধা দলঙেৰে গৈ আধা পানীত নামি তেওঁলোকে দৈনিক যাতায়াত কৰে বছৰ বছৰ ধৰি কেইবাখনো গাঁৱৰ ৰাইজ এনেদৰে বিপদসংকুল যাত্ৰা কৰি আহিছে কাণ খাৰ নাই জনপ্ৰতিনিধিৰ বাক্সা বৰমাত অব্যাহত আছে অবৈধ বালিৰ ৰমৰমীয়া ব্যৱসায় বন বিভাগৰ সৈতে মিত্ৰালি কৰি একাংশ ব্যৱসায়ীয়ে প্ৰতিদিনে ৰমৰমীয়া ব্যৱসায় চলাই যোৱাৰ গুৰুতৰ অভিযোগ বেকিনৰ বুকুৰ পৰা চালক চালানবিহীনভাৱে কৰ ফাঁকি দি পাৰ কৰি আহিছে বালি দুখনকৈ জিলা পাৰ হৈ কেনেকৈ সৰকি আহিছে বালিপতি চালানবিহীন ডাম্পাৰসমূহ তাকে লৈ বন বিভাগৰ ওপৰত সন্দেহ কৰিছে একাংশ লোকে ৰঙিয়া কমলপুৰ ৰেলপথত ৰহস্যজনকভাৱে উদ্ধাৰ এজন যুৱকৰ ক্ষতবিক্ষত মৃতদেহ যুৱকজন হত্যা কৰাৰ সন্দেহ কৰা হৈছে যুৱকজনক উদ্ধাৰ হোৱা মৃতদেহ টুনিছ কাৰবাহাৰ মিন্তাছুল হক বুলি চিনাক্ত কৰা হৈছে খেলমাটি কাণ্ডক লৈ লখিমপুৰত আজি উত্তেজনা অব্যাহত ঘটনা সন্দৰ্ভত এজনক গ্ৰেপ্তাৰ কৰাৰ লগতে এজনক আটক কৰি আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে
নবকাথানার উপপরিদর্শক ভাস্কর বরার বিরুদ্ধে নতুন গোচর থানার ভিতরতে সাইদুল ইসলাম নামের এজন যুবক গুরুলা গুরুলক প্রহার করার অভিযোগ এসে ভাস্কর বরার বিরুদ্ধে সিসিটিভি কথা মতে কিছু আহিছে কথা পোহরল ধুবুরী গৌরীপুর পুরার গাঁত নিশা ভয়ঙ্কর অগ্নিকাণ্ড বৈদ্যুতিক শর্ট সার্কিটর ফলতে অগ্নিকাণ্ডত সাতটা পরিয়ালের বাসগৃহ ফসিভূত বহু পরিয়ালের প্রবঞ্চনার লুণ্ঠন চলায় এজনক গ্রেপ্তার করেছে মাজুলীত ভুয়া বিত্তীয় প্রতিষ্ঠানের নামত মাজুলীর বহু লোক সর্বস্বান্ত করে পলাতক হয়ে থাকা পুলিন শইকীয়াক অবশেষত গ্রেপ্তার আরক্ষীর গৰমৰ থানার গোচর অধীনত বৃহস্পতিবার নিশা ধেমাজির গোগামুখর মাজুলী আরক্ষী গ্রেপ্তার করেছে পুলিন শইকীয়া মৈরাবাড়ী উন্নয়ন খণ্ডর গাণনিক বিষয়া গ্রেপ্তার সরকারি ধন আপহাতর অভিযোগত গ্রেপ্তার জ্যেষ্ঠ গাণনিক বিষয়া জিতেন্দ্র নাথক মৈরাবাড়ী খণ্ড উন্নয়ন বিষয়া কাশ্মীরি বেগমর এজাহারের ভিত্তিতে আরক্ষীয়ে করেছে গ্রেপ্তার গুৱাহাটীত চাঞ্চল্যকর যৌন নির্যাতনের ঘটনা লক্ষিমপুরের পর অহা নাবালিকা ককা কায়তাকর বেহারবাড়ির হোটেলখনলৈ নমাই দিম বলে কই রিক্সায় উঠায় নি যৌন নির্যাতন হাতী ঊর্ধ্ব রিক্সা চালকর বেহারবাড়ীত ই রিক্সাত উঠায় নি হকি স্টেডিয়াম হয়ে লখরা বামুনপাড়ালৈ নিছিল নাবালিকা গৰাকী নিশা দেড় বজাত খেদি খেদি চুর করাত্ত করবলে ডিগবৈ বিধায়ক সুরেন ফুকনে করাত্ত করলে চুর রুবুল গগৈ নামের লোকজনের দোকানত সুমাইছিল চুর চুর সুমার উমান পায় চুরটো খেদি খেদি ধরি কটাই দিলে আরক্ষী দুধনৈ আঞ্চলিক ৰাভা ছাত্র সন্থার উদ্যোগত তিনিদিনীয় বর্ণাঢ্য কার্যসূচী দুধনৈ ৰাজকুৱা খেলপথাৰত আৰম্ভ হৈছে ৰাভা জাতীয় উৎসৱ বাইশৰ ৰূপালী জয়ন্তী বৰ্ষ এবার গুৱাহাটী লোকসভা সমষ্টির কংগ্রেস দলের প্রার্থী মীরা বৰঠাকুৰৰ বিপুল ভোটত জয় দাবী করেছে বিধায়ক রশিদ মণ্ডলে লগতে বিধায়কজনে 2026 চনত কংগ্রেসের সরকার হব বলে দাবি করেছে কৃষি কর্মরে স্বাবলম্বিতা কাজিরঙ্গার কিরণ ফুকন নামের কৃষকগৰাকীৰ এইবার 16 বিঘা মাটি তরমুজের খেতি করে কৃষকজনে লাভান্বিত হবলৈ সক্ষম হয়েছে এবার কৃত্রিম বানৰ পৰা রক্ষা পড়ব লক্ষিমপুর নগর বারিষার পূর্বে সাজু হয়েছে লক্ষিমপুর পৌরসভা প্রতি বছরে বারিষার এজাক বরষুণতে কিন্তু বুড় গে আছে লক্ষিমপুর নগর মাজমজিয়া থাকা গার্লস এইচ এস রোড আর ডি কে পথর দুয়োকাষে থাকা নলা সমূহ পুত খাই যার বাবে জমর যন্ত্রণা অঞ্চলবাসী বিধায়ক মানব ডেকার নির্দেশত বারিষা অহার পূর্বে সাফা করা হয়েছে নলা নর্দমাখিনি যার বাবে এবার বারিষা কৃত্রিম বানৰ পৰা লক্ষিমপুরবাসী রক্ষা পাব বলে আশা করা হয়েছে মঙ্গলদৈত স্বেচ্ছাসেবী সংগঠন ইউনিটি উইথ দ্য ব্লাড ডোনারর প্রশংসনীয় কার্য প্রচণ্ড গরমত পথর কাষত থাকা মানসিকভাবে প্রতিবন্ধী লোকলৈ আগবাইছে সহায়ের হাত মানকাছৰ ব্ৰহ্মপুত্ৰৰ বৃহস্পতিবাৰে নিৰুদ্দেশ হোৱা 12 বছৰীয়া শিশুটিৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে সমনীয়াৰ সৈতে গা ধুবলৈ গৈ সন্ধানহীন হৈ পৰিছিল শিশুটি ঢিঙত ভূমাফিয়াৰ দৰাত্ম মাটি খণ্ডাৰ বাবে ঢিং ৰাজচকৰ পৰা অনুমতি লোৱাটো বাধ্যতামূলক যদিও কোনো অনুষ্ঠানৰ আনুষ্ঠানিক অনুমতি অবিহনে প্ৰতিদিনে অবাধে ভূমাফিয়া চলাই গৈছে ভূমিখনত মানস ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰীত পুনৰ পৰ্যটকলৈ চোচাললে গড়ে মানস ৰাষ্ট্ৰীয় উদ্যানৰ মথনগুৰি বাঁহবাৰী পথত সংঘটিত হৈছে হিহৰণকাৰী ঘটনা বাক্সাত পথ মেৰামতিৰ নামত ঠিকাদাৰৰ দুৰ্নীতি নিকাচী দিহিৰা সংযোগী পথ নিম্নমানৰ কাম কাজ কৰা গুৰুতৰ অভিযোগ রঞ্জন বসুমতারী নামের ঠিকাদারজনে কামত গাফিলতি করার অভিযোগ স্থানীয় লোকর পথটোত মাটির উপরতে ব্ল্যাক টেপিং করাত এতিয়া সকলা সকলে উঠাই গৈছে ব্ল্যাক টেপিং চৰাইদেউ জিলা নিশা ধুমুহার তাণ্ডৱ নিশা অহা ধুমুহাজাকর ফলত মাহমৰা সমষ্টিৰ বিভিন্ন অঞ্চলত বিস্তৰ ক্ষয়ক্ষতি মাহমৰা বিভিন্ন ঠাইত বহু লোকর ঘরের ক্ষতি সাধক আনকি বুঢ়াগোহাই বাড়ি গাঁওখনৰ কেইবাটাও ঘরের উপর প্রকাণ্ড গছ পাগৰি পৰি বিস্তৰ ক্ষতি সাধন অঞ্চলটোৰ দিগন্ত চেতিয়া ধৈর্য বৰুৱা জিতেন গগৈ যতীন গগৈ আদিৰ ঘৰত বহু বেছি পৰিমাণে ক্ষতি সাধন উজনি অসমত এনসেফেলাইটিস সদৃশ রোগর প্রাদুর্ভাব এনসেফেলাইটিস সদৃশ রোগত আক্রান্ত হয়ে জি এম সি এইচত চিকিৎসাধীন অবস্থা তিনিটি শিশুর মৃত্যু ঘটিছে এতিয়াও তিনিটি শিশুর বহুকেইজনের দেহত দেখা দিছে এনসেফেলাইটিস সদৃশ রোগে আনহাতে তিনিটা শিশু সহ মুঠ চারিজন লোক বর্তমানেও এনসেফেলাইটিস সদৃশ রোগত আক্রান্ত হয়ে জি এম সি এইচত চিকিৎসাধীন হয়ে আছে চিকিৎসকে সজাগতা বৃদ্ধির চেষ্টা করেছে লক্ষিমপুৰত আৰক্ষী চকী আক্ৰমণৰ ঘটনা আৰক্ষীৰ বাহনত আক্ৰমণ আৰক্ষী আৰু সাংবাদিকলৈ শিলাবৰ্ষণৰ নেতৃত্ব লৈছিল বিহাৰৰ জাহাংগীৰ আলীয়ে আৰক্ষীৰ জিম্মাৰ মৃত্যু ঘটা আৰ্চফ আলীৰ সৈতে কোনো সম্পৰ্ক নাছিলে জাহাংগীৰৰ তাৰপিছতো কিয় প্ৰতিবাদৰ নামত খেলমাটি থানা আক্ৰমণ কৰিবলৈ গৈছিল ৰহস্যৰ সৃষ্টি হৈছে কংগ্ৰেছক লৈ অখিল গগৈয়ে কৰা মন্তব্য সমৰ্থন বদৰী নাজমলৰ মুখ্যমন্ত্ৰীৰ পৰা অখিল গগৈয়ে টকা লৈ কাম কৰাৰ অভিযোগ এ আই ডি এফৰ সভাপতিৰ অখিল গগৈ লুৰিজ্যোতি গগৈৰ বাবে বিৰোধী ঐক্য মঞ্চৰ পৰা এ আই ডি এফ আঁতৰি অহাৰ অভিযোগ মুখ্যমন্ত্রীর প্রতিশ্রুতলিপি কাম করে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই মুখ্যমন্ত্রীর কথা মতে স্ট্র্যাটেজি প্রস্তুত করে প্রদেশ কংগ্রেসের সভাপতিজনে কাম করে বিস্ফোরক মন্তব্য স্বয়ং বিজেপি বিধায়ক দিগন্ত কলিতা পরিত্যক্ত অবস্থা চন্দ্রপুরের ঠাকুর ঘুষিত নির্মাণ করা সাইকেল ট্র্যাক শ্যামা প্রসাদ মুখার্জি আরবান মিশনের অধীনত নির্মাণ করা সাইকেল ট্র্যাক আর 2022 চনত 50 লাখ টাকা ব্যয় সাপেক্ষে সাইকেল ট্র্যাক নির্মাণ করা হয়েছিল
প্ৰাতা মন্ত্ৰী থানেশ্বৰৰ ৰণিয়াৰ ঘৰ দৰং উদালগুৰি লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰক্ষেপিত প্ৰাৰ্থী দিলীপ হৈকিয়া উপস্থিত হ'ল রঙাপড়ার এমাহ ধরে বন্ধ হয়ে আছে আবকারী বিভাগের কার্যালয় ভূতবাংলা পরিণত হয়েছে সরকারি কার্যালয়টির প্রায় এমাহ ধরে রঙাপড়াত ফলক অবিহনে আর ভাড়া ঘর চলি থাকা আবকারী কার্যালয়টির তলা খোল খুয়াই নাই কুম্ভকর্ণ নিদ্রা থাকা আবকারী বিভাগের সুযোগ গ্রহণ করে রঙাপড়াত বৃদ্ধি পাইছে অবৈধ সুরার রমরমিয়া ব্যবসায় রঙাপড়াত নামগাঁও চাহবাগিচাত বরুণ দেবতা সন্তুষ্ট করবলে ভেকুলি বিয়ার আয়োজন করলে নামগাঁও চাহবাগিচার লক্ষ্মী পূজার ফিল্ডত আয়োজন করা হল ভেকুলি বিয়ার জামুগুৰিহাটৰ ঐতিহ্যমণ্ডিত বাসুদেৱ থানলৈ নিজ হাতে কাঠত খোদিত শ্ৰীকৃষ্ণ অৰ্জুনৰ ৰথ কাঠৰ শৰা আগবঢ়ালে শিল্পী গোলাপ চন্দ্ৰ গোপাল চন্দ্ৰ কোচে ৰঙিয়াত ৰেলপথত ৰহস্যজনক অৱস্থাত উদ্ধাৰ এজন যুৱকৰ মৃতদেহ মৃতদেহটো নিজ কাউৰ বাহাৰ মিণ্টাজুল হকৰ বুলি চিনাক্ত কৰা হৈছে কৰ্মক্ষেত্ৰৰ পৰা উভতি অহাৰ বাটতে অঘটন রঙিয়াত হাইস্কুল শিক্ষান্ত পরীক্ষা আর উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষাত সুখ্যাতিরে উত্তীর্ণ হওয়া ছাত্র ছাত্রীসক অভিনন্দন জানাবর নাগরিক সচেতন মঞ্চর সৌজন্যত এক বিশেষ কার্যসূচী ভুবনেশ্বরের গৰমৰ প্রাত প্রাক্তন শিক্ষামন্ত্রী থানেশ্বৰৰ বাসগৃহত বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰী বিধায়ক জলেন্দ্র মাৰী উপস্থিত হল রাজহুৱা আধ্যশ্রাদ্ধত ভাগ ললে দিসপুর আরক্ষীর জালত এটা অপহরণকারী দুই ভগ্নীক অপহরণ করা বিহারের বিকাশ কুমার নামের অপহরণকারীটো জালত পৰিছে দিসপুর আরক্ষীর অবশেষত গোসাইগাঁও কুখ্যাত গোমাফিয়া আলম বাদশাহ গ্রেপ্তার করা হয়েছে গোহরবরাহর সময়তে গ্রাহামপুর আরক্ষী গ্রেপ্তার করেছে গোমাফিয়াটো বোকাজানৰ পুৰণা লাহৰিজানত বাৰ্মি সুপাৰি ভৰ্তি ট্ৰাক জব্দ এখন ষোল্লচকীয়া ট্ৰাকৰ পৰা জব্দ 25 টন বাৰ্মি সুপাৰি জব্দকৃত বাৰ্মি সুপাৰিখিনিৰ বজাৰ মূল্য প্ৰায় 2 কোটি টকা হ'বগৈ মৰাণত আৰক্ষীৰ জালত চিলনিচুৰ এগৰাকী মহিলাৰ পৰা মোবাইল থপিয়াই নিছিলে কাঢ়িবলৈ চেষ্টা কৰোঁতেই গ্ৰেপ্তাৰ হ'ল প্ৰাঞ্জল দাস নামৰ চিলনিচুৰ ডকাইতৰ কবলত CUET-ৰ পৰীক্ষাৰ্থী শ্বিলঙৰ পৰা ঘৰলৈ অহাৰ বাটতে পৰীক্ষাৰ্থী আৰু পৰিয়ালক ডকাইতে কৰিলে লুটপাট শিৱসাগৰ পংখী সন্দিকৈৰ ৰহস্যজনক মৃত্যুক লৈ তীব্ৰ প্ৰতিক্ৰিয়া আজিও অব্যাহত আছে পংখী সন্দিকৈৰ ৰহস্যজনক মৃত্যুৰ তদন্তৰ নামত আৰক্ষীয়ে হেমাহি কৰাৰ অভিযোগ বিজেপি চৰকাৰৰ বিৰুদ্ধে জ্যেষ্ঠ বিজেপি নেতা অশোক শৰ্মাই কৰা মন্তব্যৰ পূৰ্ণ সমৰ্থন ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ অশোক শৰ্মাৰ বক্তব্যৰ সমৰ্থন আগবঢ়াই অখিল গগৈয়ে কয় যে চিণ্ডিকেটৰ ধন গোটাবলৈ আৰু সুৰক্ষিত কৰিবলৈকে একাংশ 2 নম্বৰী কংগ্ৰেছী বিজেপিলৈ গ'ল ভুৱনেশ্বৰৰ গৰমত প্ৰাত প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰৰ বাসগৃহত কৃষিমন্ত্ৰী অতুল বৰা উপস্থিত হ'ল হেৰইন সহ ডিব্ৰুগড় আৰক্ষীৰ জালত চাউল খোৱাৰ যুৱক আৰফান আলী নামৰ 26 বছৰীয়া যুৱকজনৰ পৰা 2টা পলিথিনৰ পেকেটৰ হেৰইন জব্দ কৰিছে আৰক্ষীয়ে মেলেৰিয়া ডেংগি জাপানীজ এনচেফেলাইটিছৰ ৰোগৰ প্ৰতি জনসাধাৰণৰ মাজত সজাগতা সৃষ্টি কৰাৰ লক্ষ্য বিটিচিৰ স্বাস্থ্য বিভাগৰ উল্লেখযোগ্য যে শেহতীয়াকৈ জানুৱাৰী মাহৰ পৰা চলিত মে মাহলৈকে বিটিচিত 49 গৰাকী মেলেৰিয়াত আক্ৰান্ত হৈছে ভুৱনেশ্বৰৰ শিঙিমাৰীৰ নিৰুদ্দেশ হোৱা মেধাৱী ছাত্ৰ বিতুপন ৰাজবংশীক উদ্ধাৰৰ দাবী উত্থাপন কৰিছে প্ৰতিবাদ হৈছে শিঙিমাৰী ৰাইজৰ সহযোগত কেইবাটাও সংগঠনে সাব্যস্ত কৰিছে তীব্ৰ প্ৰতিবাদ যোৱা সোমবাৰে পুৱা 9 বজাত ঘৰৰ পৰা কলেজলৈ যোৱাৰ বাটতে সন্ধানহীন হৈ পৰিছিল ছাত্ৰজন গোলাঘাটৰ বগৰী জেং আৰক্ষী নিৱেশৰ খেলপথাৰত 1,33,000 টকাৰ নিচাযুক্ত সামগ্ৰী দাহ কৰিছে গোলাঘাট আৰক্ষীৰ অধীক্ষক ৰাজেন সিঙৰ উপস্থিতিত সামগ্ৰীখিনি দাহ কৰিলে আৰক্ষী অধীক্ষকগৰাকীয়ে উল্লেখ কৰে যে এই অবৈধ ড্ৰাগছৰ বিৰুদ্ধে 1 জানুৱাৰীৰ পৰা 14টা গোচৰ পঞ্জীয়ন কৰা হৈছে 28 জন লোকক আটক কৰাৰ লগতে 30খনকৈ বাহনো জব্দ কৰিছে চিৰাঙৰ বিজনীত SSBৰ অভিযানত চোৰাং কাঠৰ সৈতে আটক কৰিলে এজন লোকক বাহনখনৰ পৰা 18 কেবি কমাৰী কাঠ লালি পামা কাঠ উদ্ধাৰ কৰা হৈছে যুৱজ্যোতি দাসৰ সম্পাদিত ডঃ হিৰণ গোহাঁই কোণ নামৰ গ্ৰন্থখন উন্মোচন কৰিলে গ্ৰন্থ উন্মোচনৰ পিছতে অনুষ্ঠিত হয় হিৰণ গোহাঁইৰ অন্তৰংগ এক আলাপ অনুষ্ঠান গুৱাহাটী বলিউডৰ মডেল সোণালিকা সাহাই আৰু অভিনেত্ৰী প্ৰাক্তন মিছ ইণ্ডিয়া সোণাল শৰ্মা সোণাল শৰ্মা অভিনীত ড্ৰীম ৱেব ষ্টুডিঅ'ৰ বেনাৰত নিৰ্মিত দীপ্তিনা ডেকাৰ গীতৰ ভিডিঅ' হোটেল তাজ বিমানত মুকলি ইয়াৰ সৈতে বিদায় লওঁ নমস্কাৰ